নমস্কাৰ, মোৰ মৰম ছাত্ৰীসকল, তোমালোক কেনে আছা? আগত তোমালোক ভালে আছা? যিসকল ছাত্ৰীসকল ক্লাছ টেন পঢ়ি আছো অৰ্থাৎ 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা দিবা, সিহঁতৰ মাজত লৈছোঁ তোমালোকৰ ক্লাছ টেনৰ অসমীয়া ছাবজেক্টখন। কিয়নো আজি আমি অসমীয়া ছাবজেক্টখনৰ পৰা তোমালোকক কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই দিম, যিকেইটা কুৱেশ্যন তোমালোকৰ 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত 100% কমন থাকিব। চ' ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা সেইলৈকে চাই যাবা, মনোযোগেৰে চাই যাবা। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিবা, লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা, এনেধৰণৰ নতুন নতুন ভিডিঅ' চবৰ আগত পাই থাকিব। হ'লে এতিয়া আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ যিটো সূচীপত্ৰ আছে, সূচীপত্ৰ ইপিনে চোৱা, তোমালোকে পদ্যাংশৰ 94 অধ্যায় তোমালোকে চোৱা, দৰ্জ আৰু দৰবাই। এই পাৰ্টিৰ লেখক হ'ল অম্বিকাগিৰি ৰায়চৌধুৰী। তে আজি আমি পাৰ্টিৰ পৰা তোমালোকক কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই দিম, যিকেইটা কুৱেশ্যন তোমালোকৰ 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ 100% কমন থাকিব। চ' ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ মনোযোগেৰে সম্পূৰ্ণ চাই যাবা। চ' আৰু সেইকেইটা কুৱেশ্যন তোমালোকৰ 2015, 16, 17, 18 আহি গৈছে, আৰু সেইকেইটা কুৱেশ্যনৰ পৰা তোমালোকক বাছি বাছি লৈ আহিছোঁ কুৱেশ্যনকেইটা, তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাই যোৱা। প্ৰথমতে দি আছে কি কবিৰ পৰিচয়। তোমালোকে এই কবিৰ পৰিচয়খিনি গোটেইখিনি শিকিব পাৰিলে ইয়াৰ পৰা এই পাৰ্টিৰ পৰা যিকেইটা 1 মাৰ্কৰ কুৱেশ্যন আহে গোটেইকেইটা কুৱেশ্যন তোমালোকে ইয়াৰ পৰা পাই যাবা। আৰু তোমালোকে এইখিনি মুখস্থ কৰি ল'লে তোমালোকৰ বহুত সুবিধা হ'ব 1 মাৰ্কৰ কুৱেশ্যনকেইটা লিখিবলৈ। ত' তোমালোকে প্ৰথমতে কবিৰ পৰিচয়খিনি পঢ়ি ল'বা ভালকৈ। চব দিয়া আছে ইয়াত, কবিৰ জন্ম তাৰিখ, কবিৰ জন্ম ক'ত হৈছিল, তেওঁৰ কিমানটা কবিতা আছিল, কি কি আছিল, চবকেইটা ইয়াত দিয়া আছে, সম্পূৰ্ণ দিয়া আছে। তোমালোকে কবিৰ পৰিচয়খিনি শিকি ল'বা। তাৰপিছত আমাৰ পেজ নম্বৰ 107 দিয়া আছে, তোমালোকে চোৱা, প্ৰশ্নৱলী দিয়া আছে, অতি চমুকৈ উত্তৰ দিয়া, ইয়াৰ পৰা শিকিবা তোমালোকে ক খ গ কি কি দিয়া আছে তোমালোকে চোৱা। অতিমত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনকেইটা ছাত্ৰীসকল, বহুত বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত তোমালোকে শিকিবা ইয়াৰ পৰা 2 নম্বৰ কুৱেশ্যনটো হ'ল এৱে তোৰ সময় খবৰ জাতিৰ জাৰুদাৰ জে বাই। ইয়াত কবিয়ে কি কাৰণে জাতি জাৰুদাৰ হোৱাৰ সময় সলহি বুলি সকীয়াই দিছে, অতিমত ইম্পৰ্টেণ্ট হয়। প্ৰথমে দিছে ইয়াৰ 4 নম্বৰ কুৱেশ্যন তোমালোকে শিকিবা, দৰ্জ আৰু দৰবাই কবিতাটিৰ মূল বাপ লিখা, অতিমত ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো ছাত্ৰীসকল, এইটো আহি থাকে তোমালোকৰ, বহুত বহুত ইম্পৰ্টেণ্ট হয়। পেজ নম্বৰ 8 দি আছে তোমালোকে চোৱা, 4 নম্বৰ কুৱেশ্যনটো ব্যাখ্যা কৰা, এইটো ব্যাখ্যা কৰা দিছে, তোমালোকে ইয়াৰ পৰা শিকিবা, এইটো শিকিবা, 6 নম্বৰ কুৱেশ্যন শিকিবা, দৰ্জ আৰু দৰবাই আৰু চাবৰ সময় নাই, চাই থাকোঁতে মুখত কেৱল বৰেল কাজল চাই, বহুত বহুত ইম্পৰ্টেণ্ট হয়। বা দি আছে 6 নম্বৰ কুৱেশ্যন তোমালোকে কিবা, ইয়াৰ পৰা দৰ্জ আৰু দৰবাই কবিতাটোৰ মাজেৰে কবি ৰায়চৌধুৰী দেৱৰ স্বদেহ প্ৰেমৰ ভাৱ কিদৰে প্ৰকাশ পাইছিল লিখা, অতিমাত্ৰ ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা, যিকেইটা কুৱেশ্যন তোমালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাইছোঁ গোটেইকেইটা কুৱেশ্যন তোমালোকৰ 2023 বৰ মেট্ৰিক পৰীক্ষা 100% কমত থাকিব। চ' ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে তোমাৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰি দিবা, লাইক কৰি দিবা আৰু কমেণ্ট কৰি জনাই দিবা, আৰু অনুগ্ৰহ কৰি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিবা। ধন্যবাদ, আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ।